নিশ্চয়কৈ স্মার্ট মিটারক লৈ সমগ্র রাজ্য যেহেতু উত্তাল হয়ে পড়েছে। মই বর্তমান উপস্থিত ছয় মাইলৰ যি এপিডিসিএলৰ অফিস, এপিডিসিএলৰ অফিসৰ সন্মুখত, কার্যালয়ের সন্মুখত এনেদরে কংগ্রেসের যখন নেতাকর্মী আছে, নেতাকর্মী সকলে এনেদরে প্রটেস্ট করা দেখবলে পাওয়া গেছে, এনেদরে আন্দোলন করা দেখবলে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰি আমি তেওঁলোকৰ পৰা যি মন্তব্য আছে মন্তব্য লবলৈ যত্ন কৰি এনেদরে তেওঁলোকে কিন্তু ওলাই অহা দেখবলৈ পাওয়া গেছে। যে স্মার্ট মিটার আছে, স্মার্ট মিটার বন্ধর দাবিত এনেদরে তেওঁলোকে প্রতিবাদ সাব্যস্ত করেছে। গুৱাহাটীৰ ছয় মাইল পরিবেশ, ছয় মাইলৰ আমি কালি দেখাইছিলোঁ সদৌ অসম ছাত্ৰ সন্থা ইতিমধ্যে এই বিষয়ে তেওঁলোকে আন্দোলন কৰিছিল। তেওঁলোকে এপিডিসিএলৰ শদেহ লৈ এনেদৰে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। তাৰ সময়ত তেওঁলোকে যে গুৱাহাটী মহানগৰীত এয়া এপিডিসিএলৰ অফিচৰ সন্মুখত, ছয় মাইলৰ এপিডিসিএলৰ সন্মুখত এনেদৰে তেওঁলোকে যি কংগ্ৰেছৰ নেতাকৰ্মীসকল আছে, নেতাকৰ্মীসকলে এনেদৰে তেওঁলোকে প্ৰটেষ্ট কৰা দেখিবলৈ পোৱা গৈছে, এনেদৰে আন্দোলন কৰা দেখিবলৈ পোৱা গৈছে। উপস্থিত আছে মীৰা বৰঠাকুৰ, আমি মীৰা বৰঠাকুৰৰ সৈতে কথা পাতিব যত্ন কৰিম, তেওঁলোকে মন্তব্য ল'বলৈ যত্ন কৰিম। আমি পৰিৱেশ দেখুৱাই আছোঁ এনেদৰে, কিন্তু গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত এপিডিসিএলৰ যি স্মার্ট মিটার আছে, স্মার্ট মিটার মূল্য বৃদ্ধিক লৈ এনেদৰে তেওঁলোকে প্রতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। আমি ইতিমধ্যে পরিবেশ দেখাই আছো। আমি এনেদৰে কিন্তু তেওঁলোকে যি কংগ্ৰেছৰ লোকসকল আছে, কংগ্ৰেছৰ লোকসকলে এনেদৰে তেওঁলোকে প্ৰটেষ্ট কৰি আছে বা তেওঁলোকে যি প্ৰতিবাদ সাব্যস্ত কৰি আছে, আমি তেওঁলোকৰ যি মন্তব্য আছে মন্তব্যসমূহ আমি শুনাম। খন্তেকৰ পিছতে এনেদৰে আৰক্ষী আৰু যি কংগ্ৰেছৰ নেতাকৰ্মী আছে, নেতাকৰ্মীসকলে এনেদৰে তেওঁলোকে প্ৰটেষ্ট কৰা দেখিবলৈ পোৱা গৈছে। এনেদৰে দেখা পোৱা গৈছে সাব্যস্ত কৰিছে। আমি বাইদেউ যিসকল লোক আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ মুখ্যমন্ত্ৰীক এটা কথা ক'ব বিচাৰিছো। 300 ইউনিট বিজুলী ফ্ৰী দিম বুলি মিছা প্ৰতিশ্ৰুতি দি স্মাৰ্ট মিটাৰ দি তেওঁ যিটো আমাক শোষণ কৰিব বিচাৰিছে তাক অনতিপলমে বন্ধ কৰিব দিছোঁ। হিমন্ত বিশ্ব শৰ্মাই মনমানি কৰিলে নচলিব। অসমৰ ৰাইজে কৈছে একেমুখে স্মাৰ্ট মিটাৰ নালাগে। এই ডকাইতি যি কৰিছে, ডকাইতি ৰাজ বন্ধ কৰিব লাগিব। হিমন্ত বিশ্ব শৰ্মাৰ প্ৰাইভেট কোম্পানী, অসমৰ জনতাক প্ৰাইভেট কোম্পানীত কাম কৰা নাই। হিমন্ত বিশ্ব শৰ্মাক আমি সকীয়াই দিছোঁ, স্মাৰ্ট মিটাৰ যদি মানুহৰ ঘৰত ইনষ্টল কৰিব যায় তেতিয়াহ'লে প্ৰত্যাহ্বান তেওঁ ল'ব লাগিব। আমি সেইকাৰণে কৈছোঁ স্মাৰ্ট মিটাৰ আমাক দিব নালাগে। সুপ্ৰিম কোৰ্টৰ গাইডলাইন আছে, কেন্দ্ৰীয় চৰকাৰৰ গাইডলাইন আছে, এই সকলোবিলাকক তেওঁ অংগুষ্ঠ দেখাই তেওঁ যিটো স্বেচ্ছাচাৰিতাৰে অসমৰ ৰাইজক লুণ্ঠন কৰিব বিচাৰিছে তাক আমি একেমুখে গৰিহণা দিছোঁ। আৰু স্মাৰ্ট মিটাৰ বন্ধ কৰিবৰ কাৰণে গোটেই অসমত সৰ্বত্ৰে আমি আন্দোলনৰ ফলত চৰকাৰক যদি স্মাৰ্ট মিটাৰ কথা কয়, তেওঁলোকৰ ঘৰত স্মাৰ্ট মিটাৰ লগাই ডিজিটেল মিটাৰ দুটা সংলগ্ন কৰি তাৰ তুলনামূলক তেওঁলোকে দেখুৱাই দিয়ে, সংলগ্ন কৰি আমাক দেখুৱাব নালাগে। হিমন্ত বিশ্ব শৰ্মাক অসমৰ প্ৰতিজন মানুহে দেখুৱাই দিছে। 400 টকা বিল অহা মানুহে আজি 2000 টকা বিল দিবলগীয়া হৈছে, 1000 টকা বিল অহা মানুহে 4000 টকা বিল দিবলগীয়া হৈছে। হিমন্ত বিশ্ব শৰ্মাই কাক গিনিপিক সজাব বিচাৰিছে? আমি কৈছোঁ স্মাৰ্ট মিটাৰ বন্ধ কৰক, আৰু অন্যথা হিমন্ত বিশ্ব শৰ্মাই গাদি এৰি দিছপুৰৰ পৰা পলাব লাগিব। অসমৰ ৰাইজে শিকা তেওঁক দিব, আৰু এই গোটেই কথাবিলাক বন্ধ কৰিবৰ কাৰণে গোটেই অসমখন অশান্ত কৰি ডকাইতিডালৰ যিটো ৰাজনীতিত লিপ্ত হৈছে তাক আমি প্ৰতিহত কৰাৰ প্ৰতিশ্ৰুতি দিছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল মীৰা বৰঠাকুৰ। মীৰা বৰঠাকুৰে ইতিমধ্যে মন্তব্য কৰিছে যে অসমৰ যি স্মাৰ্ট মিটাৰ যি ৰাজনীতি চলিছে সেই ৰাজনীতি বন্ধ কৰিবৰ কাৰণে ইতিমধ্যে তেওঁ মন্তব্য প্ৰদান কৰিছে। এনেদৰে গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত স্মাৰ্ট মিটাৰক লৈ, স্মাৰ্ট মিটাৰক যি ব্যাপক লুণ্ঠন ৰাজক লৈ পেলাই এনেদৰে যি প্ৰতিবাদ চলা দেখিবলৈ পোৱা গৈছে। মই বৰ্তমান ছয় মাইলৰ যি এই এপিডিসিএলৰ কাৰ্যালয় আছে, কাৰ্যালয়ৰ সন্মুখৰ পৰা পৰিৱেশ দেখুৱাইছে। এনেদৰে কংগ্ৰেছৰ লোকসকল ওলাই আহিছে, নেতাকৰ্মীসকল ওলাই আহিছে। স্মাৰ্ট মিটাৰৰ যি লুণ্ঠন ৰাজ, তেওঁলোকে যি চৰকাৰৰ স্মাৰ্ট মিটাৰৰ প্ৰতি লুণ্ঠন ৰাজ বা
जिलार जी ए पी डी सी एलर सरकार स्मार्ट मिटार लुंथन राज सेई लुंथन राजर विपरीते कितबादी कार्यसूची ला देखा पा गई परवेश देखा एने कॉग्रेस लोक ऊल्हे प्रतिबाद सब्यस्त कर स्मार्ट मिटार स्मार्ट मिटार विरुद्ध और स्मार्ट मिटार नाले भी इतिम्य जी समग्र राज्यते प्रतिबाद सब्यस्त है तार समय गुवाहाटी महानगर प्रतिबाद और एने कितना कॉग्रेस लोक ऊल्हे आसूर कल दिन आसूर जिस सद छात्र संथार लोक ऊल्हे देखे पा गई आम मंत्य समूह आज मंत्य समूह शुनबले जत्न कर मिटारर बिल तो कमके আপনালোকৰ লাইটৰ বিলটো কমকে আহে সাগে আমাতকৈ সেইকাৰণে আমাক যাব নিদিয়ে তাকেইটো হেইটো বুজি নাই পোৱা আমাক যাব দিও এনেকুৱা নহয় যাব আমিটো আমাৰ কাৰণে প্ৰতিবাদ কৰিছো ৰাইজৰ কাৰণে কোৱা নাই এটো সেইটো এখন গুটে অসমখন অকান্ত কৰা দিছপুৰত বহি থকা কিজনে ফ্রি বিল খাই আছে আপুনি মই পইচা ভৰি আছো কষ্ট কৰা কা মুৰৰ ঘাম মাটিত পেলোৱা পইচা দি আপুনি কিন্তু দি আছে বিল এটো মনত ৰাখিব এছি ৰুমত বহি কি বুজি পাব সাধাৰণ জনতা गुजरात आज कार सरकार आছে বিজেপি सरकार 4% मानुर तक लगे सरकार बंद कर दिले 34% फेमिली घर इन्स्टल कर डम्पिंग यार्ड मानुक गिनीपिड सजा विचार से निकी हिमंत विश्व शर्माय निजर गात निजे खानि लैछे अहोमर मानुहर राइजर उदरताक दुर्बलता बुली भाबि जितु डकाइति करा आरम्भ करिसे तार उर्ध्वत आमी प्रतिबाद करि हिमंत विश्व शर्माक खकियाइ दिब बिचारिसु जे स्मार्ट मिटार जदि अहोमर मानुहर घरत इन्स्टल करिबोले जाय जुने जाब तेउ किन्तु हस्तम होय जातु भाल मार खाबो मानु आमी किन लगाबो नै स्मार्ट फ्लक स्मार्ट मिटार जितु यात आपनार आमार अहोम सरकार जितु स्मार्ट मिटार यात बोवाइसे हेतु आपनार गुजरात सरकारे बायदे कुआ निसिनाके गुजरात सरकार गुजरात इन्स्टल करा ना और स्मार्ट मिटार इम्पोर्ट कर गुजरात तार जी अपना डायरेक्शन आज जो अपना इन्स्टल कर लगे तारे घरे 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 अपना स्मार्ट मिटार व्यवहार व्यवस्था करवस्था आज सरकार देवलिया सरकार चलने हाथ पैसा ना প্রত্যেক মাহে হাজার হাজার কোটি টাকা লৈ পেলাই তেওঁলোকে গভর্নমেন্ট চলাই চলাব লগা অবস্থাত পয়েন্ট হৈছে আজি কালি হৈ গৈ আছে আপোনাৰ আপোনাৰ এটো চাব আজি আজি ৰাইজৰ ৰাইজৰ আজি আপোনাৰ যিটো কৰ্মসংস্থাপন হীনতা সেই কৰ্মসংস্থাপন হীনতাত আজি প্ৰত্যেক মানে প্ৰত্যেকটো সমৰ পৰিয়ালে আজি কেনেকুৱা ধৰণে ভুক্ত ভুগিব লগা হৈছে এই কথা কল্পনা নতীত আপোনালোকে আজি দেখিব যে আমাৰ অসমত কিডনি বেছি আপোনাৰ কিছু পৰিয়ালে কিডনি বেছি আপোনাৰ পৰিয়াল চলাব লগা অৱস্থা হৈছে তেনেকুৱা অৱস্থা কিন্তু গাঁৱৰ ৰাইজক কিন্তু কুখন কৰিছে স্মার্ট মিটাৰ যোগেদি কংগ্ৰেছে কেতিয়াও গাঁৱৰ ৰাইজক স্মার্ট মিটাৰ লগাবলৈ নিদিয়ে কংগ্ৰেছে তেজ দিবলৈ খাজো কিন্তু স্মার্ট মিটাৰৰ যদি লুণ্ঠন আৰু আপোনাক স্পষ্ট কৰি দিছো যে আদানিক ধনী কৰিছে আম্বানিক ধনী কৰিছে অসমৰ ৰাইজৰ পৰা বেলেগ কোনো ৰাজ্যত নাই অসমৰ ৰাইজৰ গাঁৱৰ ৰাইজৰ পৰা তেওঁলোকে শোষণ কৰি স্মার্ট মিটাৰ যোগেদি যি ব্যৱস্থা কৰিছে আমি কিয় হবলৈ নিদিও আমি তেজ দিম কিন্তু স্মার্ট মিটার হবলৈ নিদিও দেখা পা গেছে তেওঁলোকে প্রতিবাদ করা দেখবলে পাওয়া গেছে যে ইতিমধ্যে প্রতিবাদ সাব্যস্ত করেছে আর পুলিশ আর আরক্ষী যে সকল কংগ্রেসের লোক সকলে আছে লোক সকলে হতাহত দেখবলে পাওয়া গেছে হাই হাই হাই